আমি ইয়াত কথা ক'ম ডিফাৰেন্সিয়েল ইকুৱেশ্যন অফ এছ এইচ এম আৰু তাৰ জেনেৰেল চলিউশ্যনৰ কথা। চ' আমি এক্সেলাৰেশ্যনৰ ফৰ্মুলাৰ পৰা পাইছিলোঁ এক্সেলাৰেশ্যন ইকুৱেল মাইনাছ অমেগা স্কুৱেৰ এক্স। এক্সেলাৰেশ্যনটো আমি এতিয়া ভাগ কৰি ল'লোঁ, মানে বগাই ল'লোঁ এনেকৈ ডি স্কুৱেৰ এক্স বাই ডি টি স্কুৱেৰ, এইটো এক্সেলাৰেশ্যনৰ হয়, এক্সেলাৰেশ্যনৰ এটা ফৰ্ম। তেতিয়াহ'লে মাইনাছ অমেগা স্কুৱেৰ এক্সটো এইপিনে আনিলোঁ, এতিয়া হ'ল ফাইনেলি ডি স্কুৱেৰ এক্স বাই ডি টি স্কুৱেৰ প্লাছ অমেগা স্কুৱেৰ এক্স ইকুৱেল জিৰো। ইয়াক কোৱা হয় ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন অফ এছ এইচ এম, চিম্পল হাৰ্মনিক মোশনৰ এইটো ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন য'ত অমেগা ইকুৱেল ৰুট কে বাই এম। এতিয়া আমি এটা ফাংচন লৈছোঁ চাই টি, এইটো এটা টি ফাংচন, এক্সটোও এটা টিৰ ফাংচন। তেনেহ'লে আমি ইয়াক ৰিপ্লেচ কৰি ল'লোঁ ডি স্কুৱেৰ চাই বাই ডি টি স্কুৱেৰ প্লাছ অমেগা স্কুৱেৰ চাই ইকুৱেল জিৰ'। এতিয়া আমি এইটো ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ চলিউশ্যন উলিয়াম, জেনেৰেল চলিউশ্যন চিম্প্লিচিটিৰ কাৰণে। তেতিয়া আমি ওৱানৰ চলিউশ্যন হিচাপে আমি প্ৰথমতে তিনি ধৰণে কৰিব পাৰোঁ, আমি যিকোনো মেথডত কৰিব পাৰোঁ। এটা আছে আমি ট্ৰিগনমেট্ৰিক ফাংচন লৈ কৰিব পাৰোঁ, লেট দিছ ইজ ট্ৰিগনমেট্ৰিক ফাংচন, চলিউশ্যন ইজ দিছ ট্ৰিগনমেট্ৰিক ফাংচন, তেনেকৈ এক্স ৱাইৰ ভেলু বঢ়াই দিলোঁ এনেকৈ। এটা আছে আমাৰ কমপ্লেক্স মেথডত কৰিব পাৰোঁ, কমপ্লেক্স নাম্বাৰ এটা ল'লোঁ। আৰু আন এটা আছে এক্সপোনেনচিয়েল চলিউশ্যন ল'ব পাৰোঁ, এক্সপোনেনচিয়েল চলিউশ্যন ইন দি ষ্টেণ্ডাৰ্ড ওৱান, এইটো ষ্টেণ্ডাৰ্ড, সেইকাৰণে আমি এইটো ইটোৰে চল্ভ কৰিম। চ' আমি ধৰি লৈছোঁ লেট এক্সপোনেনচিয়েল চলিউশ্যন অফ ইকুৱেশ্যন ৱান ইজ ৱাই ইকুৱেল চি ই টু পাৱাৰ আলফা টি। ইয়াত চি আৰু আলফা কনষ্টেণ্ট, এইটো এটা চলিউশ্যন বুলি ধৰি ল'লোঁ। তেতিয়াহ'লে ডি ডি ৱাই বাই ডি এক্স, চৰি এইটো চাই হ'ব চাই, তেতিয়াহ'লে ডি ডি চাই বাই ডি ডি টি, ডি চাই বাই ডি টি হ'ব চি আলফা ই টু পাৱাৰ আলফা টি। তেতিয়াহ'লে ডি স্কুৱেৰ চাই বাই ডি টি স্কুৱেৰ হ'ব, ইয়াত আমি লিখিছোঁ আলফা স্কুৱেৰ চি ই টু পাৱাৰ আলফা টি, চি ই টু পাৱাৰ আলফা টি মানে চাই। তেতিয়াহ'লে আমি লিখিব পাৰোঁ আলফা স্কুৱেৰ চাই টি, এইটোক আমি ইকুৱেশ্যন টু বুলি ধৰিলোঁ। তেতিয়া ফ্ৰম ওৱান এণ্ড টু ইকুৱেশ্যনটো মিলাই চালোঁ, আমাৰ একে যেন আহিছে। তেতিয়া আমি লিখিব পাৰোঁ আলফা স্কুৱেৰ ইকুৱেল টু অমেগা স্কুৱেৰ, আলফা স্কুৱেৰ ইকুৱেল টু অমেগা স্কুৱেৰ, আৰু আলফা ইকুৱেল টু প্লাছ মাইনাছ আই অমেগা, আলফা ইজ ইকুৱেল টু প্লাছ মাইনাছ আই অমেগা, এইটো তিনি নম্বৰ দিলোঁ। দাস চাই টি ইজ ইকুৱেল টু চি ওৱান ই টু পাৱাৰ আই আলফা, চৰি আই অমেগা, এণ্ড চাই টি ইজ ইকুৱেল টু চি টু ই টু টু পাৱাৰ মাইনাছ আই অমেগা, বিকজ আলফাৰ আমি দুটা ভেলু পাইছোঁ, অমেগা টি, আই অমেগা টি আৰু মাইনাছ আই অমেগা টি। আলফাৰ যিহেতু দুটা ভেলু পাইছোঁ তাৰ কাৰণে আমি দুটা চলিউশ্যন ওলাল। তেতিয়াহ'লে তাৰ জেনেৰেল চলিউশ্যনটো হ'ব এই দুটাৰ এডিশ্যন, অৰ্থাৎ চি ওৱান ই টু দি পাৱাৰ আই অমেগা টি প্লাছ চি টু ই টু পাৱাৰ মাইনাছ আই অমেগা টি, দিছ ইজ দি জেনেৰেল চলিউশ্যন। ইয়াৰ পিছতো আছে, এইটো আমি চাৰি নাম্বাৰ বুলি দিছোঁ, নেক্সট ষ্টেপত আমি ইন টাৰ্মছ অফ ট্ৰিগনমেট্ৰিক ফাংচন ই টু পাৱাৰ আই থিতা আৰু ই টু পাৱাৰ মাইনাছ আই থিতা, তেতিয়াহ'লে হ'ব কছ থিতা প্লাছ আই চাইন থিতা আৰু কছ থিতা মাইনাছ আই চাইন থিতা। এইটো এটা ইউলাৰ্ছ ফৰ্মুলা, যে ই টু দি পাৱাৰ যদি আই থিতা হয় তেতিয়াহ'লে এইটো হ'ব, ই টু দি পাৱাৰ মাইনাছ আই থিতা হ'লে এইটো এইটো ফৰ্ম হ'ব। তেতিয়াহ'লে আমি চাৰি নম্বৰৰ পৰা এই ভেলুবিলাক তাত বহাই দিলে, তাক চি ওৱান প্লাছ চি টু যদি কমন আনো, নাইবা কছ অমেগাটি যদি কমন আনো, তেতিয়াহ'লে ফাইনেলি আমাৰ ফাংচনটো ওলাই আহিব চাই টি ইকুৱেল টু চি ওৱান প্লাছ চি টু কছ অমেগা টি প্লাছ আই চি ওৱান মাইনাছ চি টু চাইন অমেগা টি। আমি টাইম ৱেষ্ট কৰা নাই এইবোৰ ঠিক কৰি থাকোঁতে, উই আৰ জাষ্ট ট্ৰাইং টু ন' হোৱাট ইট ইজ, চলিউশ্যনটো কেনেকুৱা সেইটো আমি চোৱাৰ চেষ্টা কৰি আছোঁ। চি ওৱান প্লাছ চি টু আমি বি বুলি ধৰি ল'লোঁ কনষ্টেণ্ট এটা, আৰু আই চি ওৱান মাইনাছ চি টুটো এ বুলি ধৰি ল'লোঁ।
এই দুটা বেলেগ বেলেগ কনষ্টেণ্ট, যিটো তাৰ আমি ধৰা এম্প্লিচিউডবিলাকৰ চি ওৱান প্লাছ চি টু বি বুলি ধৰিছোঁ আৰু আই চি ওৱান মাইনাছ চি টু এ বুলি ধৰিছোঁ, তেতিয়াহ'লে বেলেগ দুটা কনষ্টেণ্ট এ আৰু ডেল্টা ৰিলেটেড হৈ আছে এ বিৰ লগত, ৰিলেটেড টু এ বি ছাচ ডেট এ ইকুৱেল টু কেপিটেল এ কছ ডেল্টা এণ্ড বি ইকুৱেল টু কেপিটেল এ ছাইন ডেল্টা। দিছ ইজ দ্য ভেৰি ইম্পৰ্টেণ্ট ষ্টেপ। আমি ইয়াত এ আৰু বিৰ ভেল্যু কি কি লৈ আছোঁ সেইটোৰ ওপৰত ডিপেণ্ড কৰিহে ফাইনেল চলিউশ্যনটো ওলায়। ইয়াত যদি আমি এ ইকুৱেল টু এ ছাইন থি ছাইন ডেল্টা বি ইকুৱেল টু মাইনাছ এ কছ ডেল্টা ধৰিলোঁ হয়, তেতিয়াহ'লে এনচাৰটো বেলেগ আহিল হয় প্লাছ মাইনাছ হ'লৈ। তেনেহ'লে আমি ইয়াত কৰিব পাৰোঁ, ইয়াক ভেলুবিলাক বঢ়াই দিছোঁ একচুৱেলি চাই টিৰ জেগাত, এইটো এইটো জেগাত, তেতিয়াহ'লে চাই টিৰ ফাইনেল ভেল্যু ওলাব। ইয়েছ, চাইনে কছ বি কছে চাইন বিৰ ফৰ্মুলাৰ আছে, তেতিয়াহ'লে হ'ব এ চাইন ওমেগা টি প্লাছ ডেল্টা। ইয়াক আমি 5 নম্বৰ ধৰিছোঁ, ইয়াক 6 নম্বৰ আৰু ইয়াক 7 নম্বৰ, এইটো আমাৰ এটা চলিউশ্যন ওলাই আহিল। তেতিয়াহ'লে আমি এই 6 নম্বৰটো ধৰিছোঁ যে সেইটোৰ পৰা আমি ইয়াৰ ডেল্টাৰ ভেল্যু আৰু এম্প্লিটিউডৰ ভেল্যু ওলাব পাৰোঁ। এ আৰু ডেল্টা দুটা বেলেগ বেলেগ কনষ্টেণ্ট ন, সেই দুটাৰ ভেল্যু আমি প্ৰথমতে উলিয়াব লাগিব। তেতিয়াহ'লে যদি আমি 6 নম্বৰত ছাইন বাই কছ কৰোঁ, তেতিয়াহ'লে টেন থিটাৰ ভেল্যু ওলাই আহিব, আৰু যদি এ কছ স্কুৱেৰ এ স্কুৱেৰ কছ স্কুৱেৰ ডেল্টা প্লাছ এ স্কুৱেৰ ছাইন স্কুৱেৰ ডেল্টা প্লাছ কৰি দিওঁ, মানে স্কুৱেৰ এণ্ড এডিং, স্কুৱেৰ এণ্ড এড কৰিলে কেপিটেল এৰ ভেল্যু ওলায়, তো স্কুৱেৰ এণ্ড এড কৰোঁ, 6 নম্বৰৰ পৰা স্কুৱেৰ এণ্ড এড কৰিলে দুয়োটা, তেতিয়াহ'লে আমাৰ এম্প্লিচিউডৰ ভেল্যু ওলাই আহিব এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ হোল টু দি পাৱাৰ হাফ। আৰু যদি ছাইন থিটা ছাইন ডেল্টা ডিভাইডেড বাই কছ ডেল্টা কৰোঁ, তেতিয়াহ'লে টেন ডেল্টাৰ ভেল্যু ওলাই আহিব, টেন ডেল্টা ইকুৱেল টু বি বাই এ। এইদুটা কনষ্টেণ্টৰ ভেল্যু, এ আৰু ডেল্টাৰ ভেল্যু, এইটো এইটো আমি 8 নম্বৰ দিলোঁ। নেক্সট দিছ ষ্টেপ, দিছ ইজ অপশ্যনেল, এইটো কৰিব পাৰে নকৰিব পাৰে, দিছ ইজ জাষ্ট ফৰ জেনেৰেল নলেজ, যে ইফ টু কনষ্টেণ্ট এ এণ্ড ফাই ইজ ৰিলেটেড টু এ বি ছাচ ডেট এ আৰু বি, যেতিয়া এ মানে হৈছে চি ওৱান প্লাছ চি টু আৰু বি মানে হৈছে আই চি ওৱান মাইনাছ চি টু, তাৰ ভেল্যু যদি আমি আমি কৈছিলোঁ নে আগতে যে যদি ইয়াক কেনেধৰণে আমি ছাইন আৰু কছৰ ভেল্যু লৈছোঁ, এ বিৰ ভেল্যু লৈছোঁ, তাৰ ওপৰত ডিপেণ্ড কৰি এনচাৰটো ওলায়। তেতিয়া তেনেকৈ প্ৰথমতে আমি লৈছিলোঁ এ কছ থিটা আৰু এ ছাইন থিটা লৈছিলোঁ, তেতিয়া আমি ল'লোঁ মাইনাছ এ ছাইন থিটা আৰু এ কছ থিটা, ভেল্যুটো বেলেগ লোৱাৰ লগে লগে আমাৰ তাক যদি ফাই চাই টিৰ ভেল্যু বঢ়াই দিওঁ, তেতিয়াহ'লে আমাৰ ছাইন অমেগা টি প্লাছ ফাই নোলায়, এতিয়া আহিব এ কছ অমেগা টি প্লাছ ফাই, ছাইনৰ ভেল্যু কছলৈকে কনভাৰ্ট হৈ গ'ল ফৰ্মুলাত বহাৰ লগে লগে। আৰু তেনেকৈ এ আৰু ফাই দুটা কনষ্টেণ্ট, এই দুটা কনষ্টেণ্টৰ ভেল্যু বেলেগ বেলেগ হ'ব, এৰ ভেল্যুটো ছেম হ'ব এম্প্লিটিউডটো এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ হোল টু দি পাৱাৰ হাফ, আৰু টেন ফাইৰ ভেল্যু ওলাব মাইনাছ এ বাই বি, ছাইন বাই কছ কৰিলে এ বাই বি হ'ব, প্ৰথমতে আমাৰ ওলাইছিল বি বাই এ, এতিয়া ওলাইছে মাইনাছ এ বাই বি। তো এতিয়া আমি ফাইনেলি চলিউশ্যনটো যদি কনক্লুড কৰোঁ, তেতিয়াহ'লে আমাৰ কনক্লুড কৰিলে চলিউশ্যনটো ওলাব কনক্লুজনত, যে চলিউশ্যনছ অফ ডি স্কুৱেৰ ছাই বাই ডি টি স্কুৱেৰ প্লাছ অমেগা স্কুৱেৰ ছাই ইকুৱেল জিৰ', এইটো ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ ছাইৰ এনচাৰ আমি চলিউশ্যন 4টা পালোঁ, যে প্ৰথমতে আছিল আমাৰ চি ওৱান ই টু দি পাৱাৰ আই অমেগা টি প্লাছ চি টু ই টু দি পাৱাৰ মাইনাছ আই অমেগা টি, এইটোৰ পৰা আমি চি ওৱান আৰু চি টুৰ ভেল্যু যদি ই টু দি পাৱাৰ আই অমেগা আৰু ই টু দি পাৱাৰ মাইনাছ আই অমেগাৰ ভেল্যুটো ভাগ কৰি দিওঁ ত্ৰিগ্নমেট্ৰিক ফাংচনত, তেতিয়াহ'লে তাৰ পৰা কনভাৰ্ট কৰিব পাৰোঁ আমি এ ছাইন অমেগা টি প্লাছ বি কছ অমেগা টিত, আৰু ইয়াৰ পৰা এ বিৰ ভেল্যু
এ কস ওমেগা, এ কস ডেল্টা না এ সাইন ডেল্টা লৈ আছো, তার উপর ডিপেন্ড করে আমার এনসার ওলাব এ সাইন ওমেগা টি প্লাস ডেল্টা নাইবা এ কস ওমেগা টি প্লাস ফাই। আমি এ বির ভ্যালু কেনে কেনেকে লৈছো সেইব আমি ইফিনে লিখিছো, এ ইকুয়াল আই সি ওয়ান মাইনাস সি টু। ইয়েস, এর ভ্যালু আমি এবার লৈছিলো এ কস ডেল্টা, এবার লৈছিলো আমি মাইনাস এ সাইন ফাই। সি ওয়ান সি টু ডেল্টা আর ফাইর ভ্যালুর উপর ডিপেন্ড করে এনসারবিল ওলাব ইয়ারে, এ আর ফাই এনসারবিল। তারপর বির ভ্যালু আমি লৈছিলো সি ওয়ান প্লাস সি টু, এবার লৈছিলো এ সাইন ডেল্টা আর এবার লৈছিলো এ কস ডেল্টা, ইয়ার উপর ডিপেন্ড করেও এনসারটা ওলাব। সো ফাইনালি আমি চারিটা সলিউশন ওলাইছে আর এইটাই হচ্ছে সলিউশন অফ ডিফারেনশিয়াল ইকুয়েশন অফ এস এইচ এম। থ্যাংক ইউ ভেরি মাছ।